ক্ষতিৰ বিষয়ে কি ক'ম আৰু উপায় নাই। এনেকুৱা অৱস্থা হৈছে বৰ্তমান, ঘৰ বাৰী এৰি মানুহ বেলেগ জেগাত থাকিবলগীয়া হৈছে। কণ কণ ল'ৰা ছোৱালী স্কুলত পঠিয়াব লাগে, সেই খোৱা বোৱাৰ ব্যৱস্থাও এই ঘৰত নাই। বৰ্তমান আপোনালোকে নিশ্চয় দেখিছে ঘৰ লক হৈ আছে আৰু কণ্টিনিউ আহি আছে যে এই দিন অহা নাই, তেনেকুৱা নহয়। বৰ্তমান মই যিখিনি জেগাত থিয় হৈ আছোঁ তাতো মানে হাতীৰ গোবৰ, গোবৰৰ ওপৰতে আছোঁ। এনেকুৱা অৱস্থা কৰি আছে য'ত নেকি মানুহ আৰু হাতীৰ সংঘাতৰ মই দেখিছোঁ দিনে দিন বাঢ়ি গৈ আছে। মই বিনম্ৰ অনুৰোধ কৰিছোঁ আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টক, নিশ্চয় আজি দুই দিন তিনিদিন আগত যেনেকুৱা কামপুৰ আৰু আমাৰ যমুনা মুখৰ আৰক্ষীৰ লগত যোগাযোগ কৰি পেলাই খেদিছিলে, তেনেকুৱা মই ভাবোঁ যে এইখিনি এনেকুৱা যদি খেদাৰ ব্যৱস্থা কৰে নহ'লে আমাৰ উপায় নাথাকিব। আৰু আগলৈ আপুনি দেখিব অকল এইখন বাৰীয়ে নহয়, এই বাৰীৰ অৱস্থা নিশ্চয় আপোনালোকে দেখিছে এনেকুৱা অৱস্থা কৰিছে, ক'ৰবাত যে গছপুলি ভালে আছে তেনেকুৱা নাই। আৰু বেক ছাইডত আৰু দুখন বাৰী আছে, সেই দুইখনৰো বৰবাদ কৰি পেলাইছে। আৰু ট্ৰেইনো ইমান ঘনে ঘনে আহি আছে য'ত নেকি আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টো ফেইল হৈ আছে। আৰু আমি যিমান চিঞৰ বাখৰ কৰি আছোঁ বা আমি পাব্লিকে কিমান হেৰি কৰিম, কিন্তু ফৰেষ্ট ডিপাৰ্টমেণ্টে যিমান গুৰুত্ব দিব লাগিছিলে সিমান গুৰুত্ব দিয়া আমি দেখা নাই। কিমানমান হাতী আহে? গতিকে আমাৰ বিনম্ৰ অনুৰোধ, কমচে কম 250 হাতী হ'ব, 250তকৈ কম নহ'ব, হয়তো বেছি হ'ব পাৰে আনুমানিক, কিন্তু আমি সেইটোৱে বিচাৰোঁ যাতে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে গুৰুত্ব সহকাৰে লৈ এই কামখিনি যাতে ইয়াৰ পৰা আমাৰ এই জনসমাগমৰ পৰা নি পেলাই যেনেকৈ পাহাৰীয়া এলেকাত নিয়ে এইখিনি পৌঁছাব পাৰে, আমাৰ যদি প্ৰশাসনৰো সহায় সহযোগিতা ল'ব পাৰে সেইখিনি তেখেতসকলে লৈ আমাক সেই শান্তিত শুবলৈ দিয়ক। ঘৰ বাৰী এৰি মানুহ ঘৰত নথকা হৈ গৈছে, গতিকে বিনম্ৰ অনুৰোধ এইখিনি কম সময়ৰ ভিতৰত যাতে য'ৰ পৰা আহিছে তেনেকুৱা ব্যৱস্থা কৰি তালৈ পাহাৰলৈ পঠিয়াই দিয়াৰ ব্যৱস্থাটো কৰাৰ বাবে মই আহ্বান জনাইছোঁ।